বন্ধুসকল চাব মই হাতত কি লৈছোঁ আপোনালোকে নিশ্চয় চিনি পাইছে এইটো হৈছে মিঠা লুৰ পাত মই এতিয়া ইয়াক গাহৰিক খাবলৈ দিম আৰু লগতে বন্ধুসকল আপোনালোকক মই আজি এই ভিডিঅ'ৰ জৰিয়তে এটা গুৰুত্বপূৰ্ণ কথা ক'বলৈ চেষ্টা কৰিম বন্ধুসকল আপোনালোকে নিশ্চয় জানে গাহৰিৰ এটা অচিনাক্ত বেমাৰ আহিছে যাৰ কাৰণে গাহৰিবোৰ হঠাৎকৈ দানা খাবলৈ এৰিছে আৰু লগতে বন্ধুসকল গাহৰিবোৰ বিজল বিজল বমি কৰিছে এই বেমাৰক লৈ নতুন গাহৰি খেতিয়কসকলে যথেষ্ট কষ্ট পাইছে এই বেমাৰটো কিহৰ কাৰণে হয় কি কৰিলে এই বেমাৰটো ভাল হয় মই আপোনালোকক ক'বলৈ চেষ্টা কৰিম বন্ধুসকল যদি আপোনালোকে মোৰ চেনেল নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়াৰ লগতে ভিডিঅ'টো লাইক কৰিব আৰু শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিব তেনেহ'লে বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰিছোঁ চাই থাকক মই এজন খেতিয়ক বন্ধুসকল এতিয়া মই ফাৰ্মলৈ গৈ আছোঁ বন্ধুসকল আজি মই আপোনালোকক যিটো কথা ক'ব বিচাৰিছিলোঁ কথাটো হৈছে এখন ফাৰ্মত থকা গাহৰিবোৰ কিয় খাদ্য খাবলৈ এৰি দিয়ে বা হঠাৎকৈ কিয় খাদ্য খাবলৈ এৰি দিয়ে আৰু কিয় বীজৰ বীজৰ বমি কৰে বন্ধুসকল এখন ফাৰ্মত থকা গাহৰিবোৰ বিভিন্ন কাৰণত খাদ্য খাবলৈ এৰি দিব পাৰে বীজৰ বীজৰ বমি কৰিব পাৰে যেতিয়া গাহৰি খোৱা খাদ্য ভালদৰে হজম নহয় তেতিয়াও গাহৰি খাদ্য খাবলৈ এৰি দিব পাৰে বিশুদ্ধ পানী খাব নাপালেও গাহৰিৰ দেহত পানীৰ অভাৱ হৈ গাহৰি খাদ্য খাবলৈ এৰি দিব পাৰে গাহৰি কিবা কাৰণত জ্বৰ হ'লে তেতিয়াও খাদ্য খাবলৈ এৰি দিব পাৰে আপুনি প্ৰদান কৰা খাদ্যৰ জৰিয়তেও বীজাণুবোৰ গাহৰি দেহৰ ভিতৰত প্ৰৱেশ কৰি গাহৰিক আক্ৰান্তিত কৰাৰ ফলত গাহৰি খাদ্য খাবলৈ এৰি দিব পাৰে যেতিয়া গাহৰিক হঠাৎকৈ এখন ফাৰ্মৰ পৰা অন্য ফাৰ্মলৈ লৈ যায় তেতিয়াও গাহৰিবোৰ খাদ্য খাবলৈ এৰি দিব পাৰে যেতিয়া গাহৰিৰ খাদ্যক হঠাৎকৈ সলনি কৰি দিয়া হয় তেতিয়াও গাহৰিবোৰ খাদ্য খাবলৈ এৰি দিব পাৰে অৰ্থাৎ বন্ধুসকল বিভিন্ন কাৰণত এখন ফাৰ্মত থকা গাহৰিবোৰ খাদ্য খাবলৈ এৰি দিব পাৰে গাহৰিয়ে কিহৰ কাৰণে খাদ্য নোখোৱা হয় ইয়াক আমি নিৰ্দিষ্টকৈ জানিব নোৱাৰে সেইকাৰণে বন্ধুসকল আমাৰ ফাৰ্মত থকা গাহৰিবোৰ যাতে কেতিয়াও খাদ্য খাবলৈ এৰি নিদিয়ে সেইকাৰণে আমি গাহৰিক সদায় ভালদৰে যত্ন ৰাখিবলৈ চেষ্টা কৰিব লাগে পৰিষ্কাৰ ঠাইত ৰাখিবলৈ চেষ্টা কৰিব লাগে ভাল খাদ্য খুৱাবলৈ চেষ্টা কৰিব লাগে বন্ধুসকল ভালদৰে খুন্দি লওক গুৰুত্বপূৰ্ণ শব্দ আৰু বাক্যবোৰ আপোনালোকে এখন কপিত লিখি থ'বলৈ চেষ্টা কৰিব কাৰণ বন্ধুসকল এইখিনি কথা আমি যদি ভালদৰে বুজি নলয় আৰু বুজি লৈ ব্যৱহাৰ কৰিবলৈ চেষ্টা নকৰে তেতিয়া বন্ধুসকল মোৰ বা আপোনাৰ ফাৰ্মত থকা গাহৰিবোৰ যিকোনো সময় খাদ্য খাবলৈ এৰি দিব পাৰে বন্ধুসকল এখন ফাৰ্মত থকা গাহৰিবোৰক এই বেমাৰৰ পৰা খাদ্য খাবলৈ এৰি দিয়া বেমাৰৰ পৰা বচাই ৰাখিবৰ কাৰণে প্ৰথমতে আপোনালোকে এখন ফাৰ্ম বনাই পৰিষ্কাৰ ঠাইত ৰাখিবলৈ চেষ্টা কৰিব লাগে যদি আপোনালোকে ফাৰ্ম বনাব পৰা নাই তেনেহ'লে আপোনালোকে ওখ ঠাইত ৰ'দ পৰা ঠাইত শুকান ঠাইত আপোনালোকে গাহৰি ৰাখিবলৈ চেষ্টা কৰিব আপোনালোকে পৰিষ্কাৰ ঠাইত ৰাখিলে আপোনাৰ ফাৰ্মত থকা বা আপোনাৰ ঘৰত থকা গাহৰিবোৰ বীজাণুৰ পৰা মুক্ত হ'ব অৰ্থাৎ বীজাণুৰ দ্বাৰা আক্ৰান্তিত হৈ বেমাৰ নহ'ব কিন্তু বন্ধুসকল দেখা পোৱা যায় যে গাঁৱলীয়া অঞ্চলত গাহৰি খেতিয়কসকলে অকল দানা খোৱাত গাহৰি ডাঙৰ কৰিবলৈ চেষ্টা কৰে পৰিষ্কাৰ ঠাইত ৰাখিবলৈ চেষ্টা নকৰে যাৰ ফলত গাহৰিবোৰ সময়ে সময়ে দানা নোখোৱা হয় বেমাৰ হয় বা মৃত্যু হয় সেইকাৰণে বন্ধুসকল যেনেকৈ আমি ভাল ঠাইত থাকিলে বেমাৰ আজাৰৰ পৰা বাচি থাকে ঠিক তেনেদৰে গাহৰিবিলাককো বেমাৰৰ পৰা বচাই ৰাখিবৰ কাৰণে আমি ভাল ঠাইত ৰাখিবলৈ চেষ্টা কৰিব লাগে আৰু বন্ধুসকল আমি গাহৰিক শাৰীৰিকভাৱে সবল কৰি তুলিবলৈ ডাঙৰ কৰিবৰ কাৰণে আমি যিবোৰ খাদ্য খুৱাওঁ এই খাদ্যবোৰক আমি অলপ চাই কি খাদ্য খোৱালে গাহৰি ডাঙৰ হ'ব কি খাদ্য খোৱালে গাহৰি শাৰীৰিকভাৱে সবল হ'ব এইবোৰক চিন্তা কৰি আমি গাহৰিক খোৱাবলৈ চেষ্টা কৰিব লাগে অকল বন্ধুসকল ভাত কচু খুৱাই গাহৰিক ডাঙৰ কৰিবলৈ চেষ্টা কৰিলে নহ'ব বন্ধুসকল গাহৰি ডাঙৰ হোৱাৰ লগতে শাৰীৰিকভাৱে ষ্ট্ৰং হৈ থাকিব লাগিব কাৰণ বন্ধুসকল আমাৰ পৰিৱেশত বিভিন্ন ধৰণৰ আমি চকুৰে নেদেখা বীজাণু আছে এই বীজাণুটোৱে যিকোনো সময়ত গাহৰিৰ ওচৰলৈ আহি গাহৰিক আক্ৰান্তিত কৰিব পাৰে আৰু আমাৰ ফাৰ্মত থকা গাহৰিবোৰ খাদ্য খাবলৈ এৰি দিব পাৰে সেইকাৰণে গাহৰিৰ দেহৰ গঠনক সবল কৰাৰ উপৰিও গাহৰিৰ ৰোগ প্ৰতিৰোধ ক্ষমতা ইয়াক বঢ়াবৰ কাৰণে আমি ইয়াক সময়ে সময়ে ভালদৰে ডিৱৰ্মিং কৰিব লাগিব প্ৰটিন থকা খাদ্য খুৱাব লাগিব তাৰপাছত বন্ধুসকল আপোনালোকে ভিটামিনৰ প্ৰয়োজন হ'লে ভিটামিনৰ ইনজেকশ্যন বা চিৰাপ খুৱাবলৈ চেষ্টা কৰিব লাগিব আপোনালোকে পাৰিলে বন্ধুসকল গাহৰিক সকলো ধৰণৰ উপাদান থকা প্ৰটিন থকা কাৰ্বহাইড্ৰেট থকা চৰ্বি থকা সকলোবোৰ খাদ্য খুৱাবলৈ চেষ্টা কৰিব অকল বন্ধুসকল কম খৰচত প্ৰস্তুত কৰি গাহৰিক খুৱাই ডাঙৰ কৰিবলৈ চেষ্টা নকৰিব বন্ধুসকল গাহৰি ডাঙৰ হ'ব পাৰে কিন্তু বন্ধুসকল কেতিয়া কি সময়ত আপোনাৰ ফাৰ্মত থকা গাহৰিটো খাদ্য খাবলৈ এৰি দিব পাৰে আপুনি গমেই নাপাব সেইকাৰণে বন্ধুসকল গাহৰিক আপোনালোকে এখন লিষ্ট বনাই খুব ধুনীয়াকৈ ভাল ভাল সুষম আহাৰটো খোৱাবলৈ চেষ্টা কৰিব তেতিয়া বন্ধুসকল আপোনাৰ ফাৰ্মত থকা গাহৰিবোৰ ডাঙৰ হোৱাৰ উপৰিও বেমাৰ আজাৰৰ পৰা বাচি থাকিব গাহৰিবোৰ কেতিয়াও খাদ্য খাবলৈ এৰি নিদিয়ে কেতিয়াও বন্ধুসকল বিজল বিজল বমি নকৰে তাৰপাছত বন্ধুসকল চবতকৈ ডাঙৰ কথাটো হৈছে আমাৰ গাহৰি খেতিয়কসকলে গাহৰিক ডাঙৰ কৰিবৰ কাৰণে অকল খাদ্য খুৱায় মানে প্ৰটিন থকা খাদ্যও খুৱায় কেলচিয়ামৰ চিৰাপো খুৱায় শুকান মাছত গুড়াও খুৱায় কমাৰ্চিয়েল ফিডো খুৱায় কিন্তু বন্ধুসকল আমাৰ দেহত যিবোৰ বেমাৰ হয় এই বেমাৰবোৰ নাইণ্টি পাৰ্চেণ্ট পানীৰ জৰিয়তে হয় ঠিক তেনেদৰে বন্ধুসকল গাহৰিকো আমি বেমাৰ আজাৰৰ পৰা বচাই ৰাখিবৰ কাৰণে বিশুদ্ধ পানী খোৱাৰ প্ৰয়োজন হয় সেইকাৰণে বন্ধুসকল আমি গাহৰিক যিবোৰ পানী দিওঁ এই পানীবিলাকক আমি পৰিষ্কাৰ কৰি খুৱাবলৈ চেষ্টা কৰিব লাগে অৰ্থাৎ যদি আপোনালোকে নিপুলছৰ জৰিয়তে পানী খুৱায় তেতিয়া বন্ধুসকল আপোনালোকে ফিল্টাৰ কৰি পানীটো নিপলচৰ জৰিয়তে গাহৰিক খোৱাবলৈ চেষ্টা কৰিব যদি আপোনালোকে নিপোলছৰ ব্যৱস্থা কৰিব পৰা নাই যিটো পাতত আপোনালোকে পানী দিয়ে এই পাতত থকা পানীবোৰ আপোনালোকে দিনৰ দুই তিনিবাৰ সলনি কৰিবলৈ চেষ্টা কৰিব কাৰণ বন্ধুসকল এই পাতত থকা পানীবোৰ গাহৰিবোৰ লেতেৰা কৰাৰ ফলত নিজে লেতেৰা কৰা পানীটো গাহৰিবোৰ খাবলৈ নিবিচাৰে যাৰ ফলত বন্ধুসকল গাহৰিয়ে খোৱা খাদ্যটো হজম হ'বৰ কাৰণে যিখিনি পানী লাগে এই পানীটো নোপোৱাৰ ফলত গাহৰিয়ে খাদ্য খাবলৈ এৰি দিয়ে অৰ্থাৎ গাহৰি দেহত পানীৰ অভাৱ হয় আৰু গাহৰি দেহত পানীৰ অভাৱ হ'লে বা ডিহাইড্ৰেট হোৱাৰ ফলত বন্ধুসকল গাহৰিটো খাদ্য খাবলৈ এৰি দিব পাৰে সেইকাৰণে বন্ধুসকল আমি সদায় ভাল খাদ্য খোৱাৰ লগতে গাহৰিক পৰ্যাপ্ত পৰিমাণৰ বিশুদ্ধ পানী যোগানৰ ব্যৱস্থা কৰিব লাগে এইখিনি কৰিলে বন্ধুসকল আপোনাৰ ফাৰ্মত থকা গাহৰিবোৰ কেতিয়াও খাদ্য খাবলৈ এৰি নিদিয়ে কেতিয়াও বন্ধুসকল বিজল বিজল বমি নকৰে আৰু বন্ধুসকল আপোনালোকে নিশ্চয় দেখা পাইছে গাঁৱলীয়া অঞ্চলত গাহৰি খেতিয়কসকলে বেছিকৈ গাহৰিক কচু খুৱায় আৰু কিছুমানে হোটেলৰ যিটো পেলনীয়া খাদ্য ইয়াকো আনি খুৱায় বহুত ভাল কথা বন্ধুসকল কচুত যথেষ্ট পৰিমাণৰ খনিজৰ লবণ থাকে আৰু হোটেলৰ পৰা যিটো পেলনীয়া খাদ্য আনে এইটোতে এটা সুষম আহাৰ দ্বাৰা সকলো ধৰণৰ উপাদান থাকে এইটো খোৱালে গাহৰিটো সোনকালে ডাঙৰ হ'ব কিন্তু বন্ধুসকল গাহৰি খেতিয়কসকলে কি কৰে আজি বনোৱা কচুটো তিনি চাৰিদিনলৈকে খুৱায় বা আজি হোটেলৰ পৰা যিটো পেলনীয়া খাদ্য আনিব এই খাদ্যটো কমেও তিনি চাৰিদিন ৰাখে তেতিয়া বন্ধুসকল এই খাদ্যবোৰ এই কচু পঁচি যোৱাৰ ফলত এই পঁচি যোৱা খাদ্যক গাহৰিটো খোৱাৰ ফলত বন্ধুসকল এখন ফাৰ্মত থকা গাহৰিবোৰ অসুস্থ হৈ পৰে যাৰ ফলত বন্ধুসকল গাহৰিবোৰ খাদ্য খাবলৈ এৰি দিয়ে সেইকাৰণে বন্ধুসকল আপোনালোকে যিটো পেলনীয়া খাদ্য খুৱাইছে বা আপোনালোকে যিটো কচু খুৱাইছে এইবোৰক আপোনালোকে তাজা তাজা গাহৰিক খুৱাবলৈ চেষ্টা কৰিব তেতিয়া বন্ধুসকল আপোনাৰ ফাৰ্মত থকা গাহৰিবোৰ কেতিয়াও অসুস্থ নহ'ব কিন্তু বন্ধুসকল আপোনালোকে যদি পচি যোৱা খাদ্যবোৰ গাহৰিক খুৱাবলৈ চেষ্টা কৰে তেতিয়া বন্ধুসকল আপোনাৰ ফাৰ্মত থকা গাহৰিবোৰ যিকোনো বীজাণুৰ দ্বাৰা আক্ৰান্ত হৈ খাদ্য খাবলৈ এৰি দিব পাৰে তেতিয়া বন্ধুসকল আপুনি ডাক্তৰক মাতি আনিও গাহৰি ভাল কৰিব নোৱাৰিব কাৰণ বন্ধুসকল গাহৰিয়ে কিহৰ কাৰণত খাদ্য খাবলৈ এৰি দিয়ে আমি ধৰিব নোৱাৰে সেইকাৰণে বন্ধুসকল আমাৰ ফাৰ্মত থকা গাহৰিবোৰ যাতে খাদ্য খাবলৈ এৰি নিদিয়ে কেতিয়াও এৰি নিদিয়ে সেইকাৰণে আমি সদায়ে আগতীয়াকৈ গাহৰিক যত্ন ৰাখিবলৈ চেষ্টা কৰিব লাগে ভাল ঠাইত ৰাখিবলৈ চেষ্টা কৰিব লাগে ভাল খাদ্য খোৱাবলৈ চেষ্টা কৰিব লাগে আৰু বন্ধুসকল বিশুদ্ধ পানী খোৱাৰ ব্যৱস্থা কৰিব লাগে এইখিনি কৰিলে বন্ধুসকল কেতিয়াও এখন ফাৰ্মত থকা গাহৰিবোৰ খাদ্য খাবলৈ এৰি নিদিয়ে বন্ধুসকল যদি আপোনাৰ ফাৰ্মত থকা গাহৰিবোৰ কিবা কাৰণত খাদ্য খাবলৈ এৰি দিয়ে বা বিজল বিজল বমি কৰে তেতিয়া এই পৰিস্থিতিত আপুনি কি কৰিব বা আপুনি এনেধৰণৰ পৰিস্থিতিৰ সন্মুখীন হ'লে আপুনি কি কৰিব বন্ধুসকল প্ৰথমতে আপোনালোকে নিজৰ ফাৰ্মত থকা খাদ্য খাবলৈ এৰি দিয়া গাহৰিক ভাল কৰিবৰ কাৰণে অলপ গৰম কৰা পানীৰ লগত চেনি মিহলাই চেনীৰ পানীটো গাহৰিক খোৱাবলৈ চেষ্টা কৰিব তেতিয়া বন্ধুসকল আপোনাৰ ফাৰ্মত থকা খাদ্য খাবলৈ এৰি দিয়া গাহৰিটো খাদ্য খাবলৈ আৰম্ভ কৰিব পাৰে যদি গাহৰিটো চেনীৰ পানী খাবলৈ নিবিচাৰে তেতিয়া বন্ধুসকল আপুনি বল প্ৰয়োগ কৰিব নালাগে তেতিয়া আপুনি গাহৰিৰ দেহৰ উষ্ণতাটো জুখিবৰ কাৰণে এডাল থাৰ্মমিটাৰ ব্যৱহাৰ কৰিব পাৰে ইয়াক গাহৰিৰ গোবৰ দুৱাৰত কিছু সময় ভৰাই ৰাখি গাহৰিৰ উষ্ণতাটো জুখিব পাৰে যদি গাহৰিৰ দেহৰ উষ্ণতা এশ দুই দশমিক পাঁচ ফাইভ হাণ্ড্ৰেডকৈ বেছি হয় তেতিয়া আপুনি ধৰি ল'ব লাগিব যে আপোনাৰ ফাৰ্মত থকা গাহৰিটো জ্বৰৰ কাৰণে খাদ্য নোখোৱা হৈছে তেতিয়া বন্ধুসকল আপোনালোকে মেলনেক্স প্লাছ বা এফ এম ফিফটি এইবোৰক ব্যৱহাৰ কৰি গাহৰিক ভাল কৰিবলৈ চেষ্টা কৰিব পাৰে আৰু যদি বন্ধুসকল আপোনাৰ হাতত থাৰ্মমিটাৰ নাই তেনেহ'লে এই হাতৰ যিটো ছাল ইয়াৰ জৰিয়তে কাণৰ ওচৰত চুই চাই গাহৰিৰ দেহৰ উষ্ণতাটো আমি জুখিব পাৰে বন্ধুসকল যদি আপোনাৰ ফাৰ্মত থকা গাহৰিটো চেনীৰ পানীও খোৱা নাই বা জ্বৰো হোৱা নাই তেতিয়া বন্ধুসকল আপুনি কি কৰিব ইয়াৰ পাছত বন্ধুসকল আপোনালোকে লিভাৰৰ ইনজেকশ্যন মাৰিব পাৰে লিভাৰ অসুস্থ হোৱাৰ ফলতো গাহৰিবোৰ দানা খাবলৈ এৰি দিব পাৰে সেইকাৰণে বন্ধুসকল গাহৰিয়ে যাতে দানা খাবলৈ এৰি নিদিয়ে গাহৰিৰ লিভাৰটো যাতে বেয়া নহয় সেইকাৰণে আমি ডিৱৰ্মিং কৰাৰ পাছত তিনিদিন কমেও লিভাৰ টনি খুৱাবলৈ চেষ্টা কৰিব লাগে আৰু ইয়াৰ উপৰিও মাজে মাজে সপ্তাহত দুই তিনিবাৰ আপোনালোকে লিভাৰ টনিক অলপ অলপ গাহৰিবিলাকক দিবলৈ চেষ্টা কৰিব লাগে আৰু বন্ধুসকল মই সদায়ে কওঁ আপোনালোকে গাহৰিৰ ৰোধ প্ৰতিৰোধ ক্ষমতা বঢ়াবৰ কাৰণে গাহৰিক আপোনালোকে ভাল ব্ৰেণ্ডৰ মিনাৰেল মিক্সাৰৰ পাউদাৰবোৰ অলপ অলপ দিবলৈ চেষ্টা কৰিব লাগে যেনেকৈ মিনফাগোল আছে এচিজেড আছে আপোনালোকৰ অঞ্চলত যিটো ভাল মিনাৰেল মিক্সাৰ পায় পশুৰ যিটো মিনাৰেল মিক্সাৰ ইয়াক আপোনালোকে দিব পাৰে গৰুৰ ছাগলীৰ সকলো ধৰণৰ মিনাৰেল মিক্সাৰ আপুনি গাহৰিকো দিব পাৰিব এই মিনাৰেল মিক্সাৰ খোৱালে বন্ধুসকল গাহৰিৰ হজম ক্ষমতা বৃদ্ধি পায় আৰু লগতে বন্ধুসকল গাহৰি দেহত প্ৰৱেশ কৰা বেক্টেৰিয়াবোৰ ফাংগাছবোৰ ভাইৰাছবোৰ ধ্বংস হয় অৰ্থাৎ গাহৰিৰ ৰোগ প্ৰতিৰোধ ক্ষমতাটো বৃদ্ধি পায় সেইকাৰণে বন্ধুসকল আপোনালোকে গাহৰিক ভাল খাদ্য খোৱাৰ উপৰিও আপোনালোকে মিনাৰেল মিক্সাৰৰ পাউদাৰ কেলচিয়ামৰ চিৰাপ আইৰণৰ চিৰাপ এইবিলাকক আপোনালোকে অলপ অলপ গাহৰিক খোৱাবলৈ চেষ্টা কৰিব আৰু বন্ধুসকল এটা কথা কওঁ আপোনালোকে হাঁহিব গাঁৱৰ মানুহবিলাকে কি কয় মোৰ ফাৰ্মত থকা গাহৰিবিলাকক আমি কচু খুৱাই আছে কচু খোৱালেতো একো খুৱাব নালাগে বন্ধুসকল কচু গাহৰি খাদ্য নহয় কাৰণ বন্ধুসকল জীৱ জীয়াই থাকিবৰ কাৰণে শক্তিৰ প্ৰয়োজন হয় আৰু শক্তিক কচুৰ পৰা নাপায় বন্ধুসকল শক্তিক আমি কাৰ্বহাইড্ৰেটৰ পাওঁ যেনেকৈ আমি ভাত ৰুটি খাওঁ এই ৰুটি খাইহে বন্ধুসকল আমি জীয়াই থাকিব পাৰে কাৰণ ভাত ৰুটিৰ পৰাহে আমি শক্তি পাওঁ সেইকাৰণে বন্ধুসকল গাহৰিক কচু দিয়াৰ উপৰিও আমি ভাত বা প্ৰটিন থকা খাদ্য যেনেকৈ মাকৈ গুড়া শুকান মাছৰ গুড়া ৰাইচ পলিচ চাপৰ এইবোৰক দিবলৈ চেষ্টা কৰিব লাগে নহ'লে বন্ধুসকল আপোনাৰ ফাৰ্মত থকা গাহৰিটো আপোনাৰ ঘৰত থকা গাহৰিটো কচুত ভাল পায় খুব ধুনীয়াকৈ খাব ডাঙৰো হ'ব কিন্তু বন্ধুসকল কোনটো সময়ত কি বেমাৰৰ দ্বাৰা আক্ৰান্তিত হ'ব পাৰে আপুনি গমেই নাপাব সেইকাৰণে বন্ধুসকল আপোনালোকে কচু খোৱা কোনো কথা নাই কিন্তু কচুৰ লগতে আপোনালোকে ভাত মিক্স কৰি খোৱাবলৈ চেষ্টা কৰিব মাকৈ গুড়া ধানৰ গুড়া এইবিলাকক আপোনালোকে মিক্স কৰি খুৱাবলৈ চেষ্টা কৰিব নিশ্চয় আপোনাৰ ফাৰ্মত থকা গাহৰিবোৰ ডাঙৰ হোৱাৰ লগতে সুস্থ হৈ থাকিব আপোনালোকে বন্ধুসকল এইখিনি কৰিব মই সদায় কওঁ যাতে আমাৰ ফাৰ্মত বেমাৰে হ'ব নোৱাৰে ইয়াক লক্ষ্য ৰাখি ইয়াক আমি বুজি লৈ গাহৰিক যত্ন ৰাখিবলৈ চেষ্টা কৰিব লাগে এক নম্বৰ পৰিষ্কাৰ ৰাখিবলৈ চেষ্টা কৰিব লাগিব দুই নম্বৰত ভাল খাদ্য খুৱাবলৈ চেষ্টা কৰিব লাগিব তিনি নম্বৰ আমি বিশুদ্ধ পানী খুৱাবলৈ চেষ্টা কৰিব লাগিব কাৰণ বন্ধুসকল অশুদ্ধ পানী খোৱাৰ ফলত নাইণ্টি পাৰ্চেণ্ট বেমাৰ হয় সেইকাৰণে বন্ধুসকল আমি গাহৰিবিলাকক সদায় বিশুদ্ধ পানী দিবলৈ চেষ্টা কৰিব লাগে আৰু বন্ধুসকল আমি যিবোৰ মেডিকেল ট্ৰিটমেণ্ট দিওঁ অৰ্থাৎ গাহৰি সুস্থ কৰি ৰাখিবৰ কাৰণে আমি ভিটামিন খুৱাওঁ বা কেলচিয়ামৰ চিৰাপ খুৱাওঁ আইৰণৰ চিৰাপ খুৱাওঁ ভিটামিনৰ ইঞ্জেকশ্যন দিওঁ এইবিলাকক আপোনালোকে অলপ জানি বুজিলৈ দিবলৈ চেষ্টা কৰিব লাগে আৰু বন্ধুসকল চবতকৈ ডাঙৰ কথাটো হৈছে আপুনি সকলো কাম কৰিছে কিন্তু ডি ৱৰ্মিং ভালদৰে কৰা নাই এতিয়া বন্ধুসকল আপোনাৰ গাহৰি খাদ্য খুব বেছিকৈ পেলু থকাৰ ফলতো আপোনাৰ ফৰ্মত থকা গাহৰিবোৰ ভালদৰে খাদ্য খোৱাৰ ফলতো ডাঙৰ নহ'ব পাৰে সেইকাৰণে বন্ধুসকল আপোনালোকে প্ৰেগনেণ্ট গাহৰিৰ পৰা আৰম্ভ কৰি সকলো গাহৰিক ভালদৰে ডিঅৰ্মিং কৰিবলৈ চেষ্টা কৰিব লাগিব তেতিয়াহে বন্ধুসকল আপোনাৰ ফাৰ্মত থকা গাহৰিবোৰ বিভিন্ন ধৰণৰ বেমাৰৰ পৰা বাচি থকাৰ উপৰিও খাদ্য নোখোৱা কেতিয়াও নহ'ব আৰু বন্ধুসকল বিজল বিজল বমি নকৰিব আপোনালোকে এইখিনি কৰিবলৈ চেষ্টা কৰিব বন্ধুসকল নিশ্চয় আপোনাৰ ফাৰ্মত থকা গাহৰিবোৰ সুস্থ হৈ থাকিব আৰু বন্ধুসকল আমি যি আকাংক্ষা আমি যি লক্ষ্য লৈ গাহৰি পালন কৰিছে এই লক্ষ্যটো আমি পাবলৈ সক্ষম হ'ব সেইকাৰণে বন্ধুসকল আমি সদায় কষ্ট কৰাৰ লগতে আমি চিন্তা কৰি বুজি লৈ কামটো কৰিবলৈ চেষ্টা কৰিব লাগে তেতিয়াহে বন্ধুসকল আমি জীৱনত সফলতা অৰ্জন কৰিব পাৰে অকল কাম কৰিলে নহ'ব বন্ধুসকল আমি চিন্তা কৰি কামটো কৰা অভ্যাস কৰিব লাগে বন্ধুসকল যদি আপোনালোকে পাৰে গাহৰিক দিয়া খাদ্যৰ লগত অৰ্থাৎ প্ৰতিদিনে আপুনি গাহৰিক যিবোৰ খাদ্য দিয়ে ইয়াৰ লগত অলপ অলপ গুৰ বা চেনি মিক্স কৰি দিবলৈ চেষ্টা কৰিব কাৰণ বন্ধুসকল আপোনালোক সকলোৱে জানে গাহৰিবোৰ মিঠা সোৱাদ থকা খাদ্যবোৰ খাবলৈ ভাল পায় সেইকাৰণে খাদ্যৰ সোৱাদ বঢ়াবলৈ গাহৰিক দিয়া খাদ্যৰ লগত অলপ অলপ চেনি বা গুড় আপোনালোকে মিক্স কৰি দিবলৈ চেষ্টা কৰিব উদাহৰণস্বৰূপে বন্ধুসকল যেতিয়া আমি গাহৰিক ভাত দিয়া হয় তেতিয়া বন্ধুসকল গাহৰিয়ে এবাৰ ভাত খোৱাৰ পাছত বেলেগ খাদ্য খাবলৈ নিবিচাৰে কাৰণ বন্ধুসকল ভাতত যথেষ্ট পৰিমাণৰ কাৰ্বহাইড্ৰেট বা ছুগাৰ থাকে যাৰ ফলত ভাতৰ সোৱাদ মিঠা হয় সেইকাৰণে বন্ধুসকল যদি আপোনালোকৰ ফাৰ্মত খাদ্য কমকৈ খোৱা গাহৰি আছে বা খাদ্য খাবলৈ নিবিচৰা গাহৰি আছে বাচি বাচি খোৱা গাহৰি আছে তেনেধৰণৰ গাহৰিক খাদ্য খোৱাবৰ কাৰণে আপোনালোকে তাক দিয়া খাদ্যৰ লগত অলপ অলপ গুৰ বা চেনি মিক্স কৰি দিব পাৰে আৰু বন্ধুসকল যদি পাৰে আপোনালোকে নিজৰ ফাৰ্মত থকা ডাঙৰ গাহৰিবিলাকক সুস্থ কৰি ৰাখিবৰ কাৰণে অৰ্থাৎ যিবোৰ গাহৰিক আপুনি ব্ৰিডিঙৰ কাৰণে ৰাখিছে পোৱালি উৎপাদনৰ কাৰণেও ৰাখিছে এইবোৰ গাহৰিক আপোনালোকে সময়ে সময়ে কণী খুৱাবলৈ চেষ্টা কৰিব কাৰণ কণীত যথেষ্ট পৰিমাণৰ প্ৰটিন থাকে ইয়াৰ উপৰি ইয়াত যথেষ্ট পৰিমাণে চৰ্বি থাকে সেইকাৰণে বন্ধুসকল বেছি প্ৰটিন থকা কণীৰ আকাৰত আপোনালোকে লোকেল কণীক ব্ৰিডিঙৰ কাৰণে পালন কৰা গাহৰিবিলাকক খুৱাব পাৰে তেতিয়া বন্ধুসকল আপোনাৰ ফাৰ্মত থকা গাহৰিবোৰ কমকৈ বেমাৰ আজাৰ হ'ব ইয়াৰ উপৰি বন্ধুসকল যদি আপোনালোকে পাৰে যদি অলপ সময় আছে তেনেহ'লে নিজৰ ফাৰ্মত থকা গাহৰিবিলাকক গাহৰি খোৱা সেউজীয়া বন গছৰ পাতবোৰ খুৱাব পাৰে যেনেকৈ মই মোৰ ফাৰ্মত থকা গাহৰিবিলাকক কলপাত মিঠা পাত খুৱাওঁ ইয়াৰ উপৰিও মই ডুবৰি বন পালে ডুবৰি বনক মই খুৱাবলৈ চেষ্টা কৰোঁ এইবোৰ খোৱালে গাহৰিয়ে ভাল ভাল খাদ্য খোৱাৰ উপৰিও এইবোৰৰ পৰা যথেষ্ট পৰিমাণৰ সনিৰ্জ লবন পায় যিবোৰে গাহৰিক শাৰীৰিকভাৱে সক্ৰিয় কৰি ৰখাৰ উপৰিও গাহৰিক বেমাৰ আজাৰৰ পৰা বচাই ৰখাত সহায় কৰে সেইকাৰণে বন্ধুসকল আপোনালোকে এইখিনি কাম কৰিবলৈ চেষ্টা কৰিব যদি আপোনালোকে এইখিনি কৰিব নোৱাৰে তেতিয়া বন্ধুসকল আপোনালোকৰ ফৰ্মত থকা গাহৰিবোৰ যিকোনো কাৰণত যিকোনো সময়ৰ খাদ্য খাবলৈ এৰি দিব পাৰে বা বিজল বীজল আকাৰত বমি কৰিব পাৰে তেনেধৰণৰ বহুতো সমস্যা হ'ব পাৰে সেইকাৰণে বন্ধুসকল আমি অলপ কষ্ট কৰি এইখিনি কামটো কৰি যাবলৈ চেষ্টা কৰিব তেনেহ'লে বন্ধুসকল আজি এৰিছোঁ আশা কৰিছোঁ আপোনালোকক মই এই ভিডিঅ'ৰ জৰিয়তে অলপ হ'লেও সহায় কৰিব পাৰিছোঁ যদি বন্ধুসকল সঁচাকৈ মই এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক সহায় কৰিব পাৰিছোঁ তেনেহ'লে এই ভিডিঅ'টো লাইক কৰাৰ উপৰিও শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিব আৰু যদি আপোনালোকে মোৰ এই চেনেল নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়াৰ লগতে কাষত থকা বেল আইকনটোক প্ৰেছ কৰিবলৈ নাপাহৰিব তেনেহ'লে বন্ধুসকল আজি এৰিছোঁ শেষত আপোনালোকৰ শুভ হোৱাৰ আশাৰে আপোনালোকৰ উন্নতি হোৱাৰ আশাৰে আৰু আমাৰ পৰিয়ালটো আপোনালোকৰ পৰা সহায় পোৱাৰ আশাৰে আজি এৰিছোঁ বাই বাই চাই থাকক মই এজন খেতিয়ক আপোনালোকৰ শুভ হওক